যিসকলে কম্পিটিটিভ এক্সাম অৰ্থাৎ থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ এক্সাম দিব বুলি ভাবিছে তেওঁলোকে নিশ্চয় ইয়াৰ পৰা 1 নম্বৰ বা 2টা কুৱেশ্যন ইয়াৰ পৰা অহাৰ সম্ভাৱনা আছে। আমাৰ ভাৰতৰ নতুন নিৰ্বাচিত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু ইয়াৰ বিষয়ে এটা হলো প্ৰশ্ন আহিব, গতিকে আপোনালোকে এই কথাখিনি ভালকৈ ভিডিঅ'টো চাই কথাখিনি মনত ৰাখিব। দ্ৰৌপদী মুৰ্মুৰ বিষয়ে born on June 20, 1958 from Uparveta village, Mayurbhanj, Odisha. তাইৰ জন্ম হৈছিল 1958 চনৰ জুন মাহৰ 20 তাৰিখত উৰিষ্যাৰ পৰা, আৰু তাই আৰ্টছত গ্ৰেজুৱেশ্যন কমপ্লিট কৰে অৰ্থাৎ স্নাতক ডিগ্ৰী কলা শাখাত আৰু ৰামাদেৱী ওমেন্স কলেজ ভুৱনেশ্বৰ, তাইৰ ৰামাদেৱী ছোৱালী মহাবিদ্যালয় ভুৱনেশ্বৰ তাৰ পৰা স্নাতক ডিগ্ৰী পাছ কৰে। She is the first tribal to become country's president, আৰু তাই একমাত্ৰ ট্ৰাইবেলৰ পৰা প্ৰথম মহিলা ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হয়। Youngest to become president 64 years and 46 days, তাই যেতিয়া ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হয় তাইৰ বয়স আছিল 64 বছৰ আৰু 46 days. Second woman to be elected president after প্ৰতিভা দেৱী সিং পাটিল, তাই একমাত্ৰ দ্বিতীয়গৰাকী মহিলা যিয়ে নেকি প্ৰতিভা দেৱী সিং পাটিলৰ পিছত তাই ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হয়। She was the first woman in her village to leave the Bhubaneswar for a college degree, তাইয়ে একমাত্ৰ মহিলা আছিল ভুৱনেশ্বৰৰ যিয়ে নেকি কলেজ ডিগ্ৰীৰ বাবে আগবাঢ়ি আহে। She started her career as a school teacher, তাইৰ কেৰিয়াৰ যিটো স্কুল টিচাৰৰ পৰাই ষ্টাৰ্ট কৰে। Then worked as a government clerk before joining the BJP in 1997, তাই শিক্ষকতা কৰি থকা অৱস্থাৰ পিছত 1997 চনত যেতিয়া বিজেপিত যোগদান কৰে তেতিয়া চৰকাৰী ক্লাৰ্ক হিচাপে কাম কৰি আছিল, আৰু তাই অৱশেষত 1997 চনত বিজেপিত যোগদান কৰে। আৰু তাইৰ ফেমিলিৰ বিষয়ে যদি আমি ক'বলৈ যাওঁ, তাইৰ হাজবেণ্ডৰ নাম আছিল শ্যাম চৰণ মুৰ্মু, আৰু তেওঁ আছিল এজন বেংকৰ কৰ্মচাৰী, আৰু তাৰ হাজবেণ্ডে ঢুকাইছে 2014 চনত। She lost both her son at the age of 25 and 21 years. তাই তাৰ দুটা সন্তান, এজনৰ আছিল 25 বছৰ আৰু এজনৰ হ'ল 21 বছৰ, সেই সময়ত দুইজনকে হেৰুৱাব লগা হৈছিল। ডটাৰ ইতিশ্ৰী, তাইৰ ডটাৰৰ নাম হ'ল ইতিশ্ৰী মুৰ্মু, এতিয়া বিবাহিত, ইজ মেৰিড, লিভছ ইন ভুৱনেশ্বৰ, আৰু বৰ্তমান ভুৱনেশ্বৰত বসবাস কৰি আছে। আৰু কেৰিয়াৰৰ ফালৰ যদি আহোঁ, কেৰিয়াৰৰ পিছত 1997, এইটো আপোনালোকে ভালকৈ জানিব লাগিব, ইয়াৰ পৰা প্ৰশ্ন অহাৰ সম্ভাৱনা খুব বেছি। 1997 তাই কাউন্সিলৰ হিচাপে নিৰ্বাচিত হয়। ইলেক্টেড এজ কাউন্সিলৰ, বিকামছ এ ভাইচ চেয়াৰপাৰ্চন ৰায়ৰংপুৰ আৰু নাগপুৰ পঞ্চায়তত। 2000 পৰা 2009 চনৰ ভিতৰত তাই দুবাৰ বিজেপিৰ MLA হিচাপে নিৰ্বাচিত হয়। 2000 চনৰ পৰা 2009 চনত দুটা টাৰ্মছ ভাৰতীয় জনতা পাৰ্টিৰ MLA হিচাপে নিৰ্বাচিত হয়, আৰু 2000 পৰা 2004 চন from 2000 to 2004 মিনিষ্টাৰ অফ নবীন পাটনায়ক গভৰ্ণমেণ্ট। 2006 to 2009 President of BJP's Scheduled Tribe Morcha in Odisha. 2007 honored as Best Legislator.
2015 পৰা 2021 লৈ গভৰ্ণৰ অফ ঝাৰখণ্ড 2015 পৰা 21 লৈ ঝাৰখণ্ডৰ চৰকাৰ হৈ থাকে আৰু 2022 চনত ইলেক্টেড 15 নম্বৰ প্ৰেসিডেন্ট অফ ইণ্ডিয়া আৰু আমি এতিয়া সবেই জানো 15 নম্বৰ ৰাষ্ট্ৰপতি গৰাকী বৰ্তমান খুবেই ভাল ট্ৰাইবেলৰ পৰা তেৱেই প্ৰথম গৰাকী মহিলা যেনেকৈ আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতি হৈ গোটেই ভাৰতৰ ট্ৰাইবেল জাতিৰ লগতে সকলোকে মন জয় কৰিবলৈ সক্ষম হৈছে তো ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় ভালেকেইটা জিকেৰ কুৱেশ্যন মনত ৰাখিব লাগিব ইয়াৰ পৰা আৰু এইটো আপোনালোকৰ এক্সামৰ কাৰণে উপকৃত হ'ব ধন্যবাদ